যেহেতু উৰুকা লগে ভাগে এসাজ খোৱাৰ বাবে সকলো সাজু হৈছে আৰু আমি ডিব্ৰুগড় মাছৰ বজাৰত উপস্থিত আছোঁ। এই মুহূৰ্তত মাছৰ বজাৰত কিছু লোক আহিবলৈ আৰম্ভ কৰিছে। প্ৰতিকূল বতৰ আৰু অতিপাত ঠাণ্ডাৰ বাবে গ্ৰাহকৰ ৰাইজৰ উপস্থিতি কিছু হেৰেঙা যদিও এই মুহূৰ্তত মাছৰ বজাৰত কিছু সংখ্যক লোক আহি উপস্থিত হৈছে আৰু নগাঁৱৰ পৰা ইতিমধ্যে কেইবাখনো গাড়ীত মাছ আহিছে। ইয়াত যি বাহু মাছ আৰু উৰুকাৰ বজাৰত বিশেষকৈ চিতল মাছে প্ৰাধান্য লাভ কৰে। এই মুহূৰ্তত কিছু সংখ্যক লোক আহিছে আৰু মাছ আহিছে আমি দেখাবলৈ চেষ্টা কৰিম। যিহেতু ডাঙৰ মাছে এই উৰুকাৰ বজাৰত যথেষ্ট প্ৰাধান্য পায়, এই মুহূৰ্তত আমি চিতল মাছ দেখাবৰ কাৰণে আমি চেষ্টা কৰিম। যিহেতু আজি উৰুকাৰ নিশা চিতল মাছে যথেষ্ট প্ৰাধান্য পায় আৰু চিতল মাছ ইতিমধ্যে ডিব্ৰুগড় বজাৰত ওলাইছে। আজি কিমান দৰৰ পৰা আৰম্ভ হ'ব আমি জানিব বিচাৰিম। চিতল মাছ ইয়াত কিমান ওজনৰ আহিছে? চিতল মাছ 3 কেজি বা 7 কেজি 8 কেজিলৈকে আহিছে। আজি কেনেকুৱা দৰ? আজি কেইটকাৰ পৰা আৰম্ভ? আজি আপোনাৰ 600 বা 800লৈকে যাব পাৰে হ'লচেল ৰেট। কিমান মাছ আহিছে আজি এনেকুৱা? এইটো ক'ৰ পৰা আহিছে চিতল মাছ? নগাঁও পৰা আহিছে। নগাঁৱৰ পৰা আহিছে চিতল মাছ 8 কেজি 600 টকাৰ পৰা 800 টকালৈকে আজি দৰ উঠিব ডিব্ৰুগড় বজাৰ। এই মুহূৰ্তত আমি দৃশ্য দেখালোঁ আৰু কেইবাখনো গাড়ী আহি ইতিমধ্যে আহি ডিব্ৰুগড় মাছৰ বজাৰত উপস্থিত হৈছে। কেমেৰাপাৰ্চন তাহিৰক মই অনুৰোধ জনাইছোঁ, যিহেতু নগাঁৱৰ আৰু স্থানীয় ফিছাৰীৰ পৰা চিতল মাছ আহিছে 3 কেজিৰ পৰা 6 কেজি ওজনৰ আৰু 600ৰ পৰা 800 টকা দৰত ডিব্ৰুগড়বাসী ৰাইজে এবাৰ চিতল মাছ লাভ কৰিবলৈ সক্ষম হ'ব। ইতিমধ্যে কেইবাখনো গাড়ী আহি উপস্থিত হৈছে, তেওঁলোকে নগাঁৱৰ পৰা মাছ লৈ আহিছে চিতল মাছ। আৰু যিহেতু ইয়াত স্থানীয়ভাৱে যিসমূহ বাহু মাছ বুলি কোৱা হয় বাহু মাছেও যথেষ্ট প্ৰাধান্য লাভ কৰে উৰুকাৰ নিশা, আৰু এনেদৰে সাজু হৈছে ডিব্ৰুগড়বাসী আৰু 2-1 গ্ৰাহক আহিবলৈ আৰম্ভ কৰিছে। যিহেতু মাছৰ গাড়ী কেইবাখনো আহি নগাঁৱৰ পৰা আহি ডিব্ৰুগড় বজাৰত উপস্থিত হৈছে আৰু যিহেতু বৰষুণৰ বতৰ আৰু অতিপাত ঠাণ্ডা হোৱাৰ বাবে কিছু সংখ্যক গ্ৰাহকৰ কম যদিও খন্তেক মাছৰ পৰা ডিব্ৰুগড় বজাৰ যথেষ্ট ভিৰ পৰিলক্ষিত হ'ব। আৰু প্ৰতি বছৰে ডিব্ৰুগড়ৰ মাছৰ বজাৰত ভিৰ পৰিলক্ষিত হয় আৰু আটাইতকৈ ডাঙৰ মাছটো কোনে ক্ৰয় কৰি নিব আৰু কোন স্থানত তেওঁলোকে উৰুকাৰ লগে ভাগে খাব তাৰো এক প্ৰতিযোগিতা চলে ডিব্ৰুগড়ত। এই মুহূৰ্তত আমি ডিব্ৰুগড়ৰ মাছ বজাৰৰ দৃশ্য দেখালোঁ। নগাঁৱৰ পৰা ইতিমধ্যে কেইবাখনো গাড়ীত মাছ আহিছে, বিশেষকৈ আজি বজাৰত চিতল মাছ আৰু বাহু মাছ যিটো গুৱাহাটীত ভকুৱা মাছ বুলি কোৱা হয় সেইটো ইয়াতে বাহু মাছ বুলি কোৱা হয়। সেই বাহু মাছে যথেষ্ট ইয়াতে প্ৰাধান্য লাভ কৰিব। আমি দৰ জনাৰ চেষ্টা কৰিম। ইতিমধ্যে আমি চিতল মাছৰ দাম আমি জানিব পাৰিলোঁ, এগৰাকী ব্যৱসায়ী আছে তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। আজি যিটো বাহু মাছ সেইটো কেনেকুৱা দৰ হ'ব? হ'ব 400-500 হ'ব। নগাঁৱৰ পৰা যিটো বাহু মাছ আহে কেইটকাত বিক্ৰী হয়? আজি উৰুকাৰ বাবে বিশেষ কিবা দাম নিৰ্ধাৰণ কৰিছে নেকি? বেছি দাম নাই ভাই, ঠিকে আছে দাম। এতিয়া বিক্ৰী হ'ব হ'লচেলত। কিমান হ'ব? কিমানৰ পৰা কিমানৰ ভিতৰত হ'ব আৰু কিমান ডাঙৰ ৱেটৰ মাছ আহিছে আজি নগাঁৱৰ পৰা? 2 কিলো 1.5 কিলো এনেকুৱা, 2.5 কিলো এনেকুৱা টাইপৰ আহিছে। আজি 400-500 টকা হ'ব বাহু মাছৰ দৰ। ইতিমধ্যে চিতল মাছ 400-600 টকা হোৱাৰ সম্ভাৱনা আছে। আমি পুনৰ মাছ বজাৰ ভিতৰ ভাগত আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ। ইতিমধ্যে 2-1 গ্ৰাহক অহাৰ আৰম্ভ কৰিছে। বতৰ যথেষ্ট প্ৰতিকূল আৰু যথেষ্ট ঠাণ্ডা বতৰৰ বাবে গ্ৰাহকৰ সংখ্যা কিছু কম যদিও 2-1 গ্ৰাহক অহাৰ ইয়াত চেষ্টা আৰম্ভ কৰিছে আৰু বজাৰ ইতিমধ্যে আৰম্ভ হৈছে। আমি দেখুৱাৰ চেষ্টা কৰিম। চিতল মাছ ইতিমধ্যে নগাঁৱৰ পৰা অহা বাহু মাছে 400 টকাৰ পৰা দৰ আৰম্ভ হৈছে। ইতিমধ্যে গ্ৰাহক আহিছে, গ্ৰাহক আহি ইয়াত তেওঁলোকে যি মাছৰ যি ইয়াত পুৱাৰ ভাগত যি ডিব্ৰুগড় পৌৰসভাৰ মাছ বজাৰৰ যি বুলি লাগে তাত সকলোৱে আৰম্ভ কৰিছে। আমি চিতল মাছ দেখুৱাৰ চেষ্টা কৰিম। ইতিমধ্যে কাণপুৰৰ চিতল মাছো আনি আজি উৰুকাৰ বাবে ইয়াত সাজু কৰি ৰখা হৈছে আৰু কাণপুৰৰ চিতল মাছেও যথেষ্ট প্ৰাধান্য লাভ কৰে আৰু চিতল আৰু বাহু মাছে আজি উৰুকাৰ বজাৰত যথেষ্ট ডাঙৰ চিতল মাছ দেখা গৈছে। কিমান কেজি ৱেটৰ চিতল মাছ আছে এটা দাঙি দিব? কিমান কেজি ৱেটৰ আছে? 4 কেজি 5 কেজি। আজি কিমানৰ পৰা দাম আৰম্ভ কৰিছে? 650 টকা 650 টকা কেজিৰ পৰা আৰম্ভ হৈছে। আপোনালোকে এইটো ক'ৰ পৰা আহিছে চিতল মাছ? নগাঁও।
নগাঁৱৰ শীতল মাছ আৰু তেওঁলোকে 650 টকা দৰ নিৰ্ধাৰণ কৰিছে। আজি উৰুকাৰ বাবে বিশেষভাৱে শীতল মাছ অনা হৈছে নগাঁৱৰ পৰা আৰু যথেষ্ট ইয়াত কিছু সময় পাছৰ পৰা যিহেতু ভিৰ যথেষ্ট ভিৰ হ'ব গ্ৰাহকৰ আৰু শীতল মাছ আৰু বাহু মাছ ক্ৰয় কৰাৰ বাবে সকলো সাজু হৈছে। উৰুকাৰ নিশা লগে ভাগে এসাঁজ খোৱাৰ বাবে আমি ডিব্ৰুগড় মাছ বজাৰৰ পৰিৱেশ দেখালোঁ। মাছ বজাৰত সকলো ব্যৱসায়ী সাজু হৈছে আৰু এই মুহূৰ্তত কেমেৰা পাৰ্চন তাহিৰে দেখাইছে ডিব্ৰুগড় মাছ বজাৰৰ দৃশ্য আৰু বাহু মাছ ইয়াত সাজু কৰি ৰখা হৈছে। এইটো আজি কেইটকাৰ পৰা আৰম্ভ হ'ব? আজি যিহেতু উৰুকা 240 পৰা আৰম্ভ হ'ব বাহু মাছ 240। আৰু কি কি মাছ আজি আপোনালোকে ৰাখিছে ইয়াতে? এতিয়া ৰৌ বাহু আমি থৈছোঁ। ৰৌ কেইটকা বিক্ৰী হ'ব? ৰৌ 200 টকা, 180 টকা। আৰু বাহু? বাহু 240। ক'ৰ মাছ আহিছে? এইচব অন্ধ্ৰপ্ৰদেশ। অন্ধ্ৰপ্ৰদেশৰ ৰৌ আৰু বাহু মাছ ডিব্ৰুগড় গ্ৰাহকৰ বাবে তেওঁলোকে ভাজু কৰি ৰাখিছে। ইতিমধ্যে তেওঁলোকে 200 টকা দৰ নিৰ্ধাৰণ কৰিছে বাহু মাছৰ আৰু অন্ধ্ৰপ্ৰদেশৰ মাছ পৰা অহা যি মাছ সেই মাছো তেওঁলোকে ইয়াত ৰাখিছে গ্ৰাহকৰ বাবে। আৰু কিছু সময় পাছৰ পৰা গ্ৰাহক অহাৰ যিটো আৰম্ভ হ'ব আৰু প্ৰতিকূল বতৰ আৰু যথেষ্ট ঠাণ্ডাৰ বাবে গ্ৰাহকৰ উপস্থিতি কিছু কম। আৰু কিছু সময়ৰ পাছৰ পৰা ডিব্ৰুগড় বজাৰত বাট নোপোৱা পৰিৱেশ হ'ব। এই মুহূৰ্তত গ্ৰাহক আহিবলৈ আৰম্ভ কৰিছে আৰু গ্ৰাহকে আমি জনাৰ চেষ্টা কৰিম উৰুকাৰ যিহেতু ভোজ ভাত খোৱাৰ বাবে সকলো সাজু হৈছে লগে ভাগে। আৰু এই মুহূৰ্তত ডিব্ৰুগড় মাছ বজাৰত 2 এজন যিহেতু গ্ৰাহক আহিবলৈ আৰম্ভ কৰিছে। দাদা, ভোগালীৰ শুভেচ্ছা জনালোঁ। নিশ্চয় মাছ ক্ৰয় কৰিবলৈ আহিছে আজি উৰুকাৰ। কি মাছ ল'ব আজি? অলপ বাহু চিতল এইবিলাক। আয়োজন ক'ত কৰিছে আপোনাৰ? আয়োজন মৰাণ। হয়, মৰাণৰ পৰা আহিছে। প্ৰায় 40 কিলোমিটাৰ দূৰৰ পৰা তেওঁ মাছ ক্ৰয় কৰিবলৈ ডিব্ৰুগড় মাছৰ বজাৰলৈ আহিছে। গ্ৰাহক অহা আৰম্ভ হৈছে আৰু কিছু সময়ৰ পৰা আৰু যথেষ্ট গ্ৰাহকৰ ভিৰ হ'ব। ডিব্ৰুগড় মাছৰ বজাৰ যথেষ্ট গুৰুত্ব আছে আৰু নগাঁৱৰ লগতে এইবাৰ ডিব্ৰুগড় বজাৰলৈ স্থানীয় ফিচাৰীত উৎপাদিত কিছু মাছো আহিছে। আমি দেখাবলৈ চেষ্টা কৰিম। স্থানীয়ভাৱে ফিচাৰীত উৎপাদিত কিছু মাছ আহিছে। কাকোপথাৰৰ পৰা মাছৰ গাড়ী অহা বুলি জানিব পৰা গৈছে। ইতিমধ্যে মাছ বিক্ৰী আৰম্ভ হৈছে। নগাঁৱৰ যি মাছ সেই নগাঁৱৰ মাছ ইতিমধ্যে বিক্ৰী আৰম্ভ হৈছে। আমি চেষ্টা কৰিম কাকোপথাৰৰ যি স্থানীয় ফিচাৰী সেই স্থানীয় ফিচাৰীৰ পৰাও এই মাছ আহিছে। আৰু উৰুকাৰ দিনা যথেষ্ট মাছ বিক্ৰী হয় ডিব্ৰুগড় পৌৰসভাত যি মাছৰ বজাৰ আছে। মাছৰ বজাৰ ইতিমধ্যে এজন আমি মৰাণৰ গ্ৰাহকক আমি ইয়াত পালোঁ। মৰাণৰ লগতে দুলীয়াজান নাহকতে